Hima Das and Yom Hongo Corisil, Tarva Nilomon Coris, athlete Hima Das on Nilomon Coris at an Orcover Motor Jonaso, graphic surgery at Jonaso, big breaking to Emotor, Hima Das on Nilomon Coris, Hima Das on Nilomon Coris, athlete Hima Das on Nilomon Coris, Nada Rohot Coris, Hima Das, Ebosor Tinibar Coin, Niom Ulonga Corisil, Hima Das, Arzarbabe, Hima Das on Nilomon Coris, Hamoik Babe, Himak Nilomon Coris, National Anti-Doping Agency. আমি আপনাদের এই মুহূর্তে জানাইছো উল্লেখ যে হিমাক নিলম্বন কৰিছে এবছৰ তিনিবাৰ কৈ নিয়ম উলংঘন কৰিছিল কিয় হিমা দাসে নিয়ম উলংঘন কৰিছিল হিমা দাসে নিয়ম উলংঘন কৰাৰ পিছতে হিমা দাসক নিলম্বন কৰিছে দুবছৰৰ বাবে নিলম্বন হ'ব পাৰে হিমা দাস এটা ডাঙৰ খবৰ এই মুহূৰ্তে জানাইছো ৰাজ্যবাসীৰ বাবে বেয়া খবৰ ৰাজ্যৰ ক্ৰীড়া ক্ষেত্ৰৰ বাবে এটা বেয়া খবৰ জানাইছো এই মুহূৰ্তত নেচনেল এন্টি ডপিং এজেন্সিয়ে হিমা দাসক নিলম্বন কৰিছে দুবছৰৰ বাবে হিমা দাসক নিলম্বন কৰিব পাৰে এনেকুৱা ধৰণৰ সম্ভাৱনা বিৰাজ কৰিছে এটা ডাঙৰ খবৰ জানাইছো আমি আপোনালোকক এথলীট হিমা দাসক নিলম্বন কৰিছে হিমা দাসক নিলম্বন কৰিছে এন্টি ডপিং এজেন্সি নেচনেল এন্টি ডপিং এজেন্সিয়ে হিমা দাসক নিলম্বন কৰিছে আজিৰ দিনটোৰ আটাইতকৈ বেয়া খবৰটো জনাইছো অসমৰ ৰাইজৰ বাবে আটাইতকৈ বেয়া খবৰটো জনাইছো দুবছৰৰ বাবে হিমা নিলম্বন হৈ থাকিব পাৰে এনে ধৰণৰ সম্ভাৱনা বিৰাজ কৰিছে এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰ আমি আপোনালোকক জনাইছো হিমা দাসক নিলম্বন কৰিছে এথলীট হিমা দাসক নাৰাডাৰা নিলম্বন কৰিছে নেচনেল এন্টি ডপিং এজেন্সিয়ে নিলম্বন কৰিছে এটা ডাঙৰ খবৰ জনাইছো বিগ ব্ৰেকিং নেচনেল এন্টি ডপিং এজেন্সিৰ দ্বাৰা নিলম্বন হিমা দাসক হিমা দাস দুবছৰৰ বাবে নিলম্বন হ'ব পাৰে এবছৰত তিনিবাৰ নিয়ম উলংঘন কৰিছিল যাৰ বাবে হিমা দাসৰ ক্ষেত্ৰত এই কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিছে অস্থায়ীভাৱে অৰ্থাৎ সাময়িকভাৱে নিলম্বন কৰিছে হিমা দাসক ধিং এক্সপ্ৰেছ হিমা দাস নিলম্বন আমি আপোনালোকক জনাইছো এই মুহূৰ্তৰ আটাইতকৈ ডাঙৰ খবৰটো নেচনেল এন্টি ডপিং এজেন্সিয়ে নিলম্বন কৰিছে হিমা দাসক তিনিবাৰ কৈ নিয়ম উলংঘন কৰিছিল এবছৰত তিনিবাৰ কৈ নিয়ম উলংঘন কৰিছিল উল্লেখ যে এই নিয়ম উলংঘন কৰাৰ বাবে শাস্তিৰ সন্মুখীন হৈছে হিমা দাস বিগ ব্ৰেকিং জনাইছো এই মুহূৰ্তৰ দুবছৰৰ বাবে হিমা দাস নিলম্বন হ'ব পাৰে এনে ধৰণৰ সম্ভাৱনা আহিছে আৰু লগতে আমি আপোনালোকক জনাইছো যে এন্টি ডপিং টেষ্ট নকৰাৰ বাবে হিমা দাসৰ ক্ষেত্ৰত এই কঠোৰৰ পৰা কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিছে জিগৰাকী স্বৰ্ণকন্যা জিগৰাকী হিমা দাসে গৌৰৱান্বিত কৰিছিল ৰাজ্যবাসীক ক্ৰীড়া ক্ষেত্ৰত উজলিত উঠিছিল ক্ৰীড়া ক্ষেত্ৰলৈ ইতুৰ পিছৰ কিটো সফলতা আনিছিল সেই হিমা দাসৰ ক্ষেত্ৰত এবাৰ এন্টি ডপিং এজেন্সিয়ে নেচনেল এন্টি ডপিং এজেন্সিয়ে তৎপৰতা অৱলম্বন কৰিছে কঠোৰ শাস্তি বিহিছে কিয়নো ৰাজ্যবাসীৰ বাবে অত্যন্ত বেয়া খবৰ ৰাজ্যৰ ক্ৰীড়াপ্ৰেমীৰ বাবে অত্যন্ত বেয়া খবৰ আমি আপোনালোকক জনাইছো নেচনেল এন্টি ডপিং এজেন্সিয়ে হিমা দাসক নিলম্বন কৰিছে আৰু এই নিলম্বনৰ লগে লগে হিমা দাসে আগন্তুক এই দুটা বছৰত যদিহে দুবছৰৰ বাবে নিলম্বন হয় আগন্তুক দুটা বছৰত হিমা দাসে কোনো খেলতে অংশ গ্ৰহণ কৰিব নোৱাৰিব পাৰে লগতে উল্লেখ কৰিছো যে হিমা দাসৰ ক্ষেত্ৰত যিখিনি ব্যৱস্থা লৈছে ডপিং টেষ্ট নকৰাৰ বাবে যিখিনি ব্যৱস্থা গ্ৰহণ কৰিছে সেই তথ্যখিনি আমি উল্লেখ কৰিছো যে এন্টি ডপিং টেষ্টৰ ক্ষেত্ৰত নেচনেল এন্টি ডপিং এজেন্সিয়ে ইতিমধ্যে তৎপৰতা অৱলম্বন কৰিছে আৰু হিমা দাসে কিয় মানি চলা নাছিল তে এবছৰত তিনিবাৰকৈ কিয় নিয়ম উলংঘন কৰিছিল এগৰাকী খেলুৱৈ হৈ যেনেদৰে নিয়ম মানি চলিব লাগে নাডাৰ যি নিয়ম মানি চলিব লাগে নেচনেল এন্টি ডপিং এজেন্সিৰ যি নিয়ম মানি চলিব লাগে এই নেচনেল এন্টি ডপিং এজেন্সিৰ নিয়ম মতে হিমা দাসে এই বছৰটো তিনিবাৰ কৈ নিয়ম উলংঘন কৰিছিল কি নিয়ম উলংঘন কৰিছিল সেয়াও আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম উল্লেখ হৈছে হিমা দাসে জিগৰাকী হিমা দাসে ৰাজ্যবাসী গৌৰৱান্বিত কৰিছিল স্বৰ্ণকন্যা হিমা দাস ধিং এক্সপ্ৰেছ হিমা দাস সেই হিমা দাসক নিলম্বন কৰিছে আটাইতকৈ বেয়া খবৰটো জনাইছো অসমবাসীৰ বাবে অসমৰ ক্ৰীড়া ক্ষেত্ৰৰ বাবে আটাইতকৈ দুৰ্ভাগ্যজনক খবৰ এই মুহূৰ্তৰ নেচনেল এন্টি ডপিং এজেন্সিয়ে নিলম্বন কৰিছে দুবছৰৰ বাবে নিলম্বন কৰিব পাৰে সাময়িকভাৱে বুলি জানিব পৰা গৈছে এই মুহূৰ্তত এতিয়ালৈকে যি তথ্য আমি লাভ কৰিছো সেই তথ্য অনুসৰি হিমা দাসক নিলম্বন কৰিছে আৰু এবছৰত তিনিবাৰ কৈ নিয়ম উলংঘন কৰিছিল গতিকে হিমা দাসে আগন্তুক দুবছৰৰ ক্ষেত্ৰত যিসমূহ খেলত অৱতীৰ্ণ হ'বলগীয়া আছিল অস্থায়ীভাৱে নিলম্বন কৰাৰ পিছত সেইসমূহ খেলত অবতীৰ্ণ হব পাৰিবনে নোৱাৰে আৰু শেহতীয়াভাৱে ন্যাশনাল এন্টি ডপিং এজেন্সিয়ে যিটো তৎপৰতা অৱলম্বন কৰিছে যি ব্যৱস্থা গ্ৰহণ কৰিছে এই শাস্তিৰ ম্যাদ কমাব পাৰেনে নোৱাৰে সেয়াও পৰৱৰ্তী সময়ত জনা যাব কিন্তু এথলীট হিমা দাসক নিলম্বন কৰিছে অত্যন্ত দুৰ্ভাগ্যজনক খবৰ ৰাজ্যবাসীৰ বাবে অত্যন্ত দুৰ্ভাগ্যজনক খবৰ ৰাজ্যবাসীৰ বাবে হিমা দাসক নিলম্বন কৰিছে ন্যাশনাল এন্টি ডপিং এজেন্সিয়ে নিলম্বন কৰিছে উল্লেখ হৈছে ভাৰতীয় এথলীট হিমা দাসক নিলম্বন কৰিছে উল্লেখ হৈছে প্ৰথম অৱস্থাত আমি যি তথ্য লাভ কৰিছো এবছৰৰ বাবে এবছৰত হিমা দাসে তিনিবাৰকৈ নিয়ম ভংগ কৰিছিল উল্লেখ হৈছে তিনিবাৰ ব্যৰ্থ হৈছিল ডপিং টেষ্টত আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে হিমা দাসৰ নিলম্বনৰ ম্যাদ এবছৰ হ'ব নে দুবছৰ হ'ব কিয়া কিছু সময়ৰ পিছত জনা যাব কিন্তু আমি আপোনালোকক এই মুহূৰ্তত জনাইছো যে ৰাষ্ট্ৰীয় সংবাদ প্ৰতিষ্ঠান আৰু নাডাৰ তথ্য অনুসৰি এতিয়ালৈকে যিখিনি তথ্য আমি আপোনালোকক উল্লেখ কৰিছিলো যে তিনিবাৰকৈ এবছৰত তিনিবাৰকৈ হিমা দাসে নিয়ম ভংগ কৰিছে যাৰ বাবে নাডাৰ নিয়ম অনুসৰি নিলম্বন কৰিবলগীয়া হৈছে বুলি তথ্য প্ৰকাশ কৰিছে উল্লেখ হৈছে ৱৰ্ল্ড এথলেটিক্স এন্টি ডপিং এই ৱাডাৰ ৰুল উলংঘন কৰিছে World Athletics anti-dopingৰ ৰুল উলংঘন কৰিছে উল্লেখ হৈছে তিনিবাৰকৈ নিয়ম উলংঘন কৰিছিল যাৰ বাবে হিমা দাসৰ ক্ষেত্ৰত এই ব্যৱস্থা গ্ৰহণ কৰিছে আৰু ইয়াৰ ফলতে 19 সংখ্যক এছিয়ান গেমছত 19 সংখ্যক এছিয়ান গেমছৰ ক্ষেত্ৰত হিমা দাসক আতৰুৱা হৈছে লগতে আমি উল্লেখ কৰিছো আতৰুৱা হৈছিল আঘাতৰ বাবে কিন্তু তাৰ পৰৱৰ্তী সময়ত যিসমূহ খেল অনুষ্ঠিত হ'ব সেই খেলসমূহত কেনেদৰে অংশগ্ৰহণ কৰিব পাৰিব কি পদক্ষেপ হ'ব কেনেধৰণৰ পদক্ষেপ হ'ব সেয়া অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় হিচাপে বিবেচিত হৈছে আৰু হিমা দাসৰ ক্ষেত্ৰত এই ব্যৱস্থা গ্ৰহণ কৰিছে এতিয়ালৈকে আমি যি তথ্য লাভ কৰিছো সেই তথ্য অনুসৰি আমি আপোনালোকক জনাইছো যে হিমা দাসে এবছৰত তিনিবাৰকৈ নিয়ম উলংঘন কৰিছিল 400 মিটাৰৰ ক্ষেত্ৰত 4x400ৰ ক্ষেত্ৰত 4x400 ৰিলেৰ ক্ষেত্ৰত হিমা দাসে যিখিনি পাৰদৰ্শিতা প্ৰদৰ্শন কৰি আহিছিল পূৰ্বতে 200 মিটাৰ ক্ষেত্ৰত যিখিনি পাৰদৰ্শিতা প্ৰদৰ্শন কৰি আহিছিল আৰু হিমা দাসে সমগ্ৰ দেশবাসীক যিটো সময়ত গৌৰৱান্বিত কৰিছিল তাৰ পৰৱৰ্তী সময়ত হিমা দাসৰ এই এটা বছৰত তিনিবাৰকৈ নিয়ম উলংঘন কৰাৰ বাবে নাডাৰ তৰফৰ পৰা হিমা দাসক নিলম্বন কৰিছে এই নিলম্বনৰ ম্যাদ এবছৰ হ'ব বুলি আশা কৰিছে কিন্তু দুবছৰো হ'ব পাৰে গতিকে দুবছৰ হলে আগন্তুক দুবছৰলৈকে ৰাষ্ট্ৰীয় আন্তৰাষ্ট্ৰীয় খেলসমূহত ভাগ লোৱাৰ ক্ষেত্ৰত হিমা দাসৰ বাবে আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান আৰু হিমা দাসৰ বাবে নহয় সমগ্ৰ ৰাজ্যবাসীৰ বাবে এটো এটা বেয়া খবৰ হিমা দাস তিনিবাৰকৈ ডপিং টেষ্টত ব্যৰ্থ হোৱাৰ পৰৱৰ্তী সময়ত তিনিবাৰকৈ নিয়ম উলংঘন কৰাৰ পিছত হিমা দাসে যেহেতু নিলম্বন হ'বলগীয়া হৈছে হিমা দাস নাডাৰ দ্বাৰা নিলম্বন হ'বলগীয়া হৈছে তাৰ পৰৱৰ্তী সময়ত হিমা দাসৰ ক্ষেত্ৰত শাস্তিটো কেনেকুৱা হয় হিমা দাসৰ ক্ষেত্ৰত শাস্তিৰ মিয়াদ কমিবনে নকমে এয়া হ'ব অত্যন্ত গুৰুত্বপূৰ্ণ আমি আপোনালোকক জনাইছো ৰাজ্যবাসীৰ বাবে আজিৰ দিনটোৰ বেয়া খবৰটো আৰু হিমা দাসক নিলম্বন কৰিছে তিনিবাৰ নিয়ম উলংঘন কৰিছিল আৰু নাডাৰ নিয়ম উলংঘন কৰাৰ বাবে হিমা দাসক এবছৰ তিনিবাৰ নিয়ম উলংঘন কৰাৰ বাবে নিলম্বন কৰিছে ৰাজ্যবাসীৰ বাবে অত্যন্ত দুখৰ খবৰ